নমস্কাৰ, আপোনালোকে চাই আছে মই টিফুক পৰিয়া আৰু মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ভালে থাকক। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে এতিয়া আমাৰ অসমৰ ইটা ভাটাসমূহক নিয়ন্ত্ৰণ কৰিবলৈ আগবাঢ়িছে আৰু এই নিয়ন্ত্ৰণ কৰিবৰ বাবে তেওঁলোকে এটা অত্যাধুনিক পদ্ধতিৰ কথা চিন্তা কৰিছে। এই মই দেখাই দিছোঁ, এই যিটো ৰঙা ইটা, এই আমাৰ অসমৰ ইটা ভাটাবিলাকত প্ৰস্তুত হোৱা যিবিলাক ৰঙা ইটা দেখিছে, এই ৰঙা ইটাটো কায়িকভাৱে ৰঙৰ সাল সলনি নকৰিলেও কিন্তু ইয়াৰ যিটো গুণগত বা প্ৰযুক্তিগত যিখিনি ইয়াৰ ব্যৱহাৰ বা প্ৰযুক্তিগত যিখিনি ছিষ্টেম, এই সম্পূৰ্ণ ছিষ্টেমটো প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে কণ্ট্ৰল কৰিব বিচাৰিছে আৰু এই ইটা ভাটাসমূহৰ পৰা সৃষ্টি হোৱা যি প্ৰদূষণ, সেই প্ৰদূষণ হ্ৰাস কৰিব বিচাৰিছে। অসমৰ ইটা ভাটাসমূহত এই যি ৰঙা ইটা উৎপাদন হৈ আছে, এই ৰঙা ইটা উৎপাদনত যি পৰম্পৰাগত থলুৱা পদ্ধতি প্ৰয়োগ কৰা হৈছে, প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে এই পৰম্পৰাগত থলুৱা পদ্ধতিৰ বিপৰীতে এটা অত্যাধুনিক নতুন পদ্ধতিৰ যোগেদি ইয়াৰ যিটো প্ৰদূষণ হ্ৰাস কৰাৰ বাবে যি ব্যৱস্থা লৈছে, তাৰ ফলস্বৰূপে যোৱা সোমবাৰে গুৱাহাটীত ইটা ভাটাৰ মালিকসমূহক প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে তেওঁলোকে তাত মাতি নি তাতে কৰ্মশালাৰ আয়োজন কৰিছিল আৰু নতুন এই পদ্ধতিটোৰ বিষয়ে অৱগত কৰিছিল। আৰু এই যিটো নতুন পদ্ধতি, এই নতুন পদ্ধতিটোৰ নাম হ'ল জিগ জাগ পদ্ধতি। জিগ জাগ পদ্ধতিটো আমাৰ অসমৰ বাবে এটা নতুন পদ্ধতি, কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যসমূহত ইতিমধ্যে জিগ জাগ পদ্ধতিৰে ইটা প্ৰস্তুতৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু আমাৰ অসমতো এই জিগ জাগ পদ্ধতিৰে ইটা তৈয়াৰ কৰিবৰ বাবে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে ইটা ভাটাৰ মালিকসমূহক এটা কাৰা নিৰ্দেশ দিছে আৰু ইটা ভাটাৰ মালিকসমূহক সেইবাবে তেওঁলোকে গুৱাহাটীলৈ মাতি নিছিল, জিগ জাগ পদ্ধতিৰ বিষয়ে অৱগত কৰিছে। এতিয়া কি এই জিগ জাগ পদ্ধতি? এই জিগ জাগ পদ্ধতিটো এনেকুৱা এটা পদ্ধতি, আমি এই ৰঙা ইটা তৈয়াৰ কৰিবৰ বাবে আমি যিটো ইটা ভাটাত কয়লা ব্যৱহাৰ কৰা হয়, সেই কয়লাৰ ফলতেই, কয়লাৰ যেতিয়া দহন হয়, কয়লাৰ দহনৰ ফলত যেতিয়া ইটাটো প্ৰস্তুত হয়, কিন্তু কয়লাটো সম্পূৰ্ণ দহন নোহোৱাৰ বাবে তাত যিটো কোলা ধোঁৱাটো বেছিকৈ মাৰে আৰু সেই কোলা ধোঁৱাটো বেছিকৈ ওলোৱাৰ বাবে ইতিমধ্যে এটা প্ৰদূষণৰ, ভয়াৱহ প্ৰদূষণৰ সৃষ্টি হৈছে আৰু এই প্ৰদূষণৰ বাবে ইতিমধ্যে সূৰ্যৰ অতিবেগুনীয়া ৰশ্মিৰ লগত প্ৰদূষণৰ এটা সম্পৰ্ক ঘটি ইতিমধ্যে কেঞ্চাৰৰ দৰে মাৰাত্মক ৰোগ, এজমেটিকৰ দৰে ৰোগবিলাক এতিয়া মানে খুব বেছিকৈ হ'বলৈ ধৰিছে আৰু সেইবাবে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে নাকি লগাব বিচাৰিছে ইটা ভাটাৰ মালিকসমূহক। এই জিগ জাগ যিটো পদ্ধতি, এই পদ্ধতি যদি ইটা ভাটাৰ মালিকসমূহে ব্যৱহাৰ কৰে, তেতিয়া যিটো কয়লা তাত ব্যৱহাৰ কৰা হ'ব, সেই কয়লাৰ সম্পূৰ্ণৰূপে দহন হ'ব আৰু কয়লাৰ সম্পূৰ্ণ দহনৰ ফলত ইয়াৰ যিটো প্ৰদূষণৰ মাত্ৰা বহুত কমি আহিব, কিয়নো কয়লাৰ সম্পূৰ্ণ দহনৰ ফলত ইন্ধনৰ যিটো পৰিমাণ, ইন্ধনৰ পৰিমাণ 20-20% হ্ৰাস পাব আৰু ইন্ধনৰ পৰিমাণ হ্ৰাস পোৱাৰ ফলতে কোলা ধোঁৱাৰ ওলোৱাৰ পৰিমাণো হ্ৰাস পাব, অৰ্থাৎ কোলা ধোঁৱাটো কমি যাব। আৰু এই জিগ জাগ পদ্ধতি প্ৰয়োগৰ ক্ষেত্ৰত ইটা ভাটাৰ মালিকসমূহক প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে চূড়ান্ত সময়সীমা বান্ধি দিছে 2024 চনৰ ফেব্ৰুৱাৰী মাহ। আৰু ফেব্ৰুৱাৰী মাহৰ ভিতৰত যিবিলাক ইটা ভাটা আছে, ইটা ভাটাৰ যি মালিক কৰ্তৃপক্ষ, তেওঁলোকে ইয়াৰ জিগ জাগ পদ্ধতি ব্যৱহাৰ কৰিবৰ বাবে যিখিনি যাৱতীয় প্ৰস্তুতি বা যিখিনি নীতি নিয়ম সম্পূৰ্ণ কৰিব লাগিব 2024 চনৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত, আৰু যদি নকৰে অন্যথা তেওঁলোকে ইটা ভাটাসমূহ বন্ধ কৰিব লাগিব। ইটা ভাটাৰ মালিকসমূহে যদি এই নতুন জিগ জাগ পদ্ধতিটো ব্যৱহাৰ কৰে, তেনেহ'লে প্ৰদূষণ বহুত পৰিমাণে নিয়ন্ত্ৰণ কৰিব পৰা যাব, প্ৰদূষণৰ ভয়াৱহতা ৰোধ কৰিব পৰা যাব আৰু সেইবাবে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে যোৱা মঙলবাৰে ইটা ভাটাৰ মালিকসমূহক অসমৰ প্ৰথমটো গুৱাহাটীৰ চন্দ্ৰপুৰত থকা জিগ জাগ পদ্ধতি ব্যৱহাৰ কৰা ইটা ভাটালৈ মাতি নি তেওঁলোকক তাত কেনেকৈ জিগ জাগ পদ্ধতিত ইটা প্ৰস্তুত কৰে তাৰ সম্পূৰ্ণ এটা ব্যৱহাৰিক আৰু কাৰিকৰী জ্ঞান দিবৰ বাবে তেওঁলোকক তালৈ মাতি নিছিল আৰু তেওঁলোকক দেখাইছে গোটেই ছিষ্টেমটো। আৰু এতিয়াৰ পৰা এই ছিষ্টেমটো অসমৰ প্ৰত্যেকটো ইটা ভাটাই ব্যৱহাৰ কৰিব লাগিব। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে নিৰ্ধাৰিত কৰি দিয়া সময়সীমাৰ ভিতৰত ইটা ভাটাৰ মালিকসমূহে জিগ জাগ পদ্ধতি প্ৰয়োগৰ ক্ষেত্ৰত কিমান দূৰ ষ্টেপ ল'ব বা কিমান ব্যৱস্থা ল'ব, সেইটো এটা লক্ষণীয় হ'ব। ইটা ভাটাৰ মালিক কৰ্তৃপক্ষৰ লগত প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে বুজাবুজি কৰি তেওঁলোকে বা বিভিন্ন ধৰণৰ ফলছ চাৰ্টিফিকেট দি এটা চলি আহিছে ছিষ্টেমটো, কিন্তু এতিয়াৰ পৰা প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে সেই ছিষ্টেমটো নকৰে আৰু আগতো হয়তো আমি এইটো কৰিছে বুলি ভবা নাই, কোনোবাই হয়তো ক'ব পাৰে, কিন্তু সেইটো তেওঁলোকে কেতিয়াও নকৰে আৰু যাৰ বাবে আজি তেওঁলোকে বাহিৰৰ পৰা যিটো বাহিৰত যিটো পদ্ধতি ইউজ কৰিছে
সেই জিগজাগ পদ্ধতিটো অসমৰ ইটা ভাটাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যিটো সুদূৰপ্ৰসাৰী পদক্ষেপ লৈছে, এই পদক্ষেপক আমি শলাগিব লাগিব। আৰু এই পদক্ষেপক যিটো ইটা ভাটাৰ মালিক কৰ্তৃপক্ষ, তেওঁলোকেও সম পৰিমাণে এই পদক্ষেপটোক তেওঁলোকে স্বীকাৰ কৰি পেলাই তেওঁলোকে নিজৰ ইটা ভাটাৰসমূহত প্ৰয়োগ কৰিব লাগিব, তেতিয়াহে প্ৰদূষণ ৰোধ কৰিব পৰা যাব। ইটা ভাটাৰ মালিক কৰ্তৃপক্ষ, আমাৰ এটাই অনুৰোধ, আহক আমি প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডক প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে এই যি পদক্ষেপ লৈছে তাত আমি সহযোগ কৰোঁ, আৰু এই সহযোগেই হ'ব আমাৰ উত্তৰণৰ জয়যাত্ৰা। আমি সুস্থ আৰু সবলভাৱে জীয়াই থকাৰ এটা পৰিৱেশ গঢ়ি তুলিব লাগিব। আৰু বন্ধুসকল, যদি আপোনালোকে আমাৰ আজিৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট বক্স আছে কমেণ্ট কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।